হেল্ল' এভৰিওৱান, কি খবৰ আপোনালোকৰ? আজি ৰাতিপুৱা মই ভিডিঅ'টো ষ্টাৰ্ট কৰিছোঁ বৰ্তমান গুৱাহাটীৰ পৰা। কালি ৰাতিয়ে বাছত উঠিলোঁ গুৱাহাটীলৈ বুলি, ডিব্ৰুগড়ৰ পৰা উঠিলোঁ। এয়া পূজাবা আমাৰ শিৱসাগৰৰ পৰা উঠিলে বাছত। তাৰপিছত মানে সৌভাগ্যক্ৰমে আমাৰ বাছ দুখন মিলি গ'ল, আমি গম নাপাওঁ, ভবাও নাছিলো। মই উঠা আগে আগেহে গম পাওঁ যে একেখন বাছত বুলি, তাই উঠা আগে আগেহে গম পাওঁ। মইতো ডিব্ৰুগড়ৰ পৰা আহি আছো, তাৰপাছত আহি এতিয়া পালোহি। আহিছোঁ এটা বিশেষ কাৰণত, আজি এন কে টিভিৰ যিটো প্ৰগ্ৰেম চলি আছে আকৌ নতুন প্ৰভাত হ'ব, তাত আমাৰ পূজাবাক এংকৰিং কৰিবলৈ মাতিছে আৰু ধুনীয়াকৈ ওলাই মেলি ৰৈছে। আজি প্ৰগ্ৰেম আছে, আজি ছেমি ফাইনেল আছে ন, কাইলৈ ফাইনেল, ছেমি ফাইনেল, আজি ছেমি ফাইনেল আছে। পূজাবা ধুনীয়াকৈ ওলাই মেলি ৰেডি, তাই হোষ্ট কৰিবলৈ যাব। তাৰপাছত ধুনীয়া সুযোগ এটা পাইছে, গতিকে এৰি দিয়াত নাই এইটো সুযোগ, আৰু ময়ো লগতে ওলাই মেলি ল'লোঁ, যাওঁ। আশা কৰিছোঁ তাই ভালকৈ পাৰ হৈ যায় আজিৰ দিনটো, ভালকৈ তাই নিজৰ পাৰফৰ্মেঞ্চ দিব পাৰে। আৰু তেতিয়াহ'লে আহক আজিৰ ভিডিঅ'টো ষ্টাৰ্ট কৰি দিওঁ। এতিয়া আমি ওলাই আহিলোঁ, ওলাই আহি বেটেৰী ৰিক্সাত আহিছোঁ। প্ৰগ্ৰেমটো আছে কলাক্ষেত্ৰত, কলাক্ষেত্ৰলৈকে যাম ৰিক্সাতে, এতিয়া গৈ আছোঁ। খুব ভিৰ, কি ক'বা আৰু গুৱাহাটীৰ কথা। এয়া আমি পালোহি কলাক্ষেত্ৰ, পূজাবা গৈ আছে ভিডিঅ' গৈ গৈ। আমি আহি মেইন গেটত নামিছিলোঁ সেই কলাক্ষেত্ৰত, এতিয়া কৈছে যে সেইটো প্ৰগ্ৰেমৰ কাৰণে আমি 3 নম্বৰ গেটেদি সোমাব লাগিব। এতিয়া খোজকাঢ়ি গৈ আছোঁ। শিৱসাগৰৰ মানুহ লগ পাই গ'লোঁ। এয়া গ্ৰেণ্ড ফাইনেল, এইকেইটা আমাৰ শিৱসাগৰৰ পোৱালি। শিৱসাগৰ সংগীত কাননৰ ষ্টুডেণ্ট, শিৱসাগৰ সংগীত কানন আছে আমাৰ ভটিয়াপাৰত। আহি সকলো ষ্টুডেণ্টকে ইয়াত অকণমান মেকআপ কৰি দিয়া হৈছে। অনুষ্ঠান আৰম্ভ হ'বলৈ বেছি সময় নাই, গতিকে একদম দ্ৰুত গতিত ইয়াত কাম ষ্টাৰ্ট হৈ গৈছে। পুৰা ভিতৰত সকলোৰে ব্যস্ততা, নিজৰ নিজৰ যিবিলাক বিভাগ আছে সকলোৱে সেই বিভাগটোত পুৰা ব্যস্ততাৰে কাম কৰি আছে। সকলোবিলাক নিজ চকুৰে দেখি ভাল লাগিলে। প্ৰথমবাৰৰ বাবে এনেকৈ টিভি শ্ব' এটাত কেনেদৰে আয়োজন কৰা হয়, কেনেদৰে টিভি শ্ব'টো গোটেইটো চলি থাকে, সেয়া ভিতৰৰ পৰা দেখিবলৈ পাই ভাল লাগিছে। আৰু পূজাবাকো পুনৰ মেকআপ ভালদৰে কৰি দিয়া হৈছে, কাৰণ টিভিত ভাল লাগিব লাগিবতো। প্ৰতিযোগীসকলৰ নাম, প্ৰথম 673 নং ডিমৌ টাউন প্ৰাথমিক বিদ্যালয়, দ্বিতীয়তে পানবাৰী প্ৰাথমিক বিদ্যালয়, তৃতীয় বগৰীগুৰি PN তামুলি প্ৰাথমিক বিদ্যালয়। যতে আছে মানুহ উপস্থিত আছে, দ্বিতীয়তে পানবাৰী প্ৰাথমিক বিদ্যালয় হাত দাঙিব, তৃতীয়ত বগৰীগুৰি PN তামুলি প্ৰাথমিক বিদ্যালয়, চতুৰ্থ দণ্ডধৰ বালিকা উচ্চ মাধ্যমিক বিদ্যালয়। গান ৰেডি, ৰেডি। নমস্কাৰ, আজিৰ এই অনুষ্ঠানত উপস্থিত হোৱা সকলোলৈকে মোৰ ফালৰ পৰা মৰম আৰু শ্ৰদ্ধা জ্ঞাপন কৰিছো।
নামটো উল্লেখ কৰিব লাগে, তেওঁক সম্বৰ্ধনা জনাব বৃষ্টিৰাণী শইকীয়া বৰা। এয়া বৃষ্টিৰাণী শইকীয়া বৰা এগৰাকী অভিভাৱিকা, ইয়াৰ অভিভাৱক। চতুৰ্থ শ্ৰেণীৰ ছাত্ৰী, আজি মই মোৰ বিদ্যালয়ৰ বিষয়ে ক'বলৈ ওলাইছো। সুন্দৰ নৃত্য আমি দেখিবলৈ পালো, সবেই শুনিয়া নাচিছা, আৰু তোমাৰ নামটো কি? নমস্কাৰ, মোৰ নাম গীতাঞ্জলি দাস। ইমানেই ধুনীয়া এক্সপ্ৰেশ্যন, হয় নাই? এবাৰ সৰু বাও আহি পালেহি। নমস্কাৰ সকলোকে, সেৱা জনাই মই পঢ়ি থকা বিদ্যালয়খনৰ বিষয়ে দুআষাৰ ক'বলৈ আগবাঢ়িছো। মই পঢ়ি থকা বিদ্যালয়খনৰ নাম 1 নং টাউন প্ৰাথমিক বিদ্যালয়। যে ল'ৰাটো আহিব নোৱাৰিব যদি আপুনি পইচা পাতি নিদিয়ে, স্কুলখনে পইচাটো লওক। তাত কোষাশাৰ গান আৰু দলীয় নৃত্য হৈ গ'ল। এতিয়া আধা ঘণ্টা ব্ৰেক দিছে, সকলোৱে খাব লাগে যিহেতু। তাৰপিছত পূজাবৰ কাৰণে খানাটো এণ্ট্ৰি আছে, এতিয়া আমাৰ কাৰণেতো নাই। তাৰপিছত বাও আহিলে এজনী। আমি ইয়াতে ওলাই গেটৰ পৰা ফ্ৰণ্টত এখন পিয়'ৰ ভেজ বুলি দেখিলোঁ, ইয়ালৈকে আহিলোঁ আজি, কাৰণ মঙলবাৰ, মাছ মঙহ একো নচলে। আৰু ইয়াতো মানে ভাত খাম বুলি ভাবিছিলোঁ, মই কালি দুপৰীয়াই ভাত খোৱা, আজিও এতিয়া 4টামান বাজিলে, খোৱাই নাই মানে কালিৰ পৰা, ৰাতি একো নাখালোঁ। তাৰপিছত এতিয়া ইয়াতো ভাত নাই, ফ্ৰাইড ৰাইচ কিবা কিবি এনেকৈ দিছোঁ আৰু খাবলৈ। এতিয়া এজনী বহুত দিনৰ পিছত আমি খাই বৈ আহিলোঁ কালি খোৱা, এতিয়া খাই বৈ আহিছোঁ আৰু। তাৰপাছত পোৱালিৰ গাটো বেয়া, এতিয়া মায়ে কৈ আছে জ্বৰ উঠিছে, খুব জ্বৰ উঠিছে, ভিনদেউ আহিছে বুলি কৈছে। ভিনদেউ অহা কথা নাছিলে, কিন্তু গাটো বেয়া কাৰণে আহিবলগীয়া হ'ল আৰু পোৱালি। তাৰপাছত এতিয়া আহিলে পূজাপাৰ মেইন প্ৰগ্ৰেমটো কাইলৈ হোৱা কথা আছিলে, কিন্তু আজিয়ে হৈ গ'ল, ভালেই হ'ল বাৰু। যদি আজি মানে ৰাতি দেৰিকৈ ইয়াত সোনকালে হৈ যায়, ইয়াত চাগে 9টামান বাজিবই, যদি দেৰিকৈ বাছ পায় পূজাপাৰ মানে যাবগৈ, কাৰণ পোৱালিজনীৰ গাটো বেয়া। যদি নাপায় আৰু সেইটো বেলেগ কথা, কি হয় আৰু। এতিয়া আৰু মই থাকিম আমাৰ এইগৰাকীৰ ঘৰত। সুন্দৰ গান এটা বাছনি কৰি লৈছা, গানটো নিজে বাছনি কৰা নে? গানটো মোক দেউতাই গাবলৈ কৈছিলে। আচলতে মই বেলেগ এটি গান বাছনি কৰিছিলোঁ, দেউতাই ক'লে যে এইটোকে গা ভাল হ'ব, এইটোকে। তুমি কোনটো বাছনি কৰিছিলা? মই জুবিনদাৰ গান এটি বাছিছিলোঁ, মনৰ নিজনত জোনাক আছিলে। জুবিনদাক বেছি, জুবিনদাৰ গানেই বেছি গাই ভাল পোৱা নেকি? জুবিনদাৰ গান মানে ক'ব গ'লে জুবিনদাৰ গানে ভাল লাগে, জুবিনদাকে ভাল পাওঁ, হ'লেও বাকী গায়কৰ গানো ভাল লাগে, কিন্তু জুবিনদাৰ সবতকৈ বেছি ভাল লাগে। গান তেনেকে ক'তো শিকা নাই, ঘৰতে প্ৰেক্টিচ কৰি থাকোঁ। ঠিকে আছে।
তাত প্ৰগ্ৰেম চলি আছে, হ'লেও বা মই গুচি আহিলোঁ এতিয়া, পূজা বা থৈ যাবহি চাগে কোনোবাই। কিন্তু আমাৰ দুজনী মানে বহুত দেৰি হ'ল, এতিয়া 7:30 হৈ গ'ল, 8 বাজিব অলপ পিছত, একদম দিনটো কালিৰ পৰা আৰু কেনেকৈ গৈছে আৰু। তাৰপিছত এতিয়া এনে চাহ একাপ বিচাৰি আহিছোঁ, হেৰি মূৰ বিষাইছে বোলে, বা চাহ একাপ খাই লওঁ। ইয়াৰ চানাটো কিন্তু আমাৰ শিৱসাগৰ বৰপুখুৰীৰ নিচিনা কেতিয়াও হ'ব নোৱাৰে ন বা, ৰাম। এতিয়া আহি আহি পালোহি মই আমাৰ সৰু বাহঁতৰ, সৰু বা আৰু ভিন্দুৰ কোৱাটাৰ। পূজাবাৰ তাত প্ৰগ্ৰেম শেষ হোৱাই নাই, এতিয়া আপোনাৰ 9:30 হৈ গ'ল চাগে দেই, টাইমটো 9:30 হৈ গ'ল, তাহাঁতৰ প্ৰগ্ৰেম শেষ হোৱাই নাই, দেৰি হৈছে অলপ। তাইক থৈ আহিলোঁ, বেয়া লাগিছে, তাই আজি বাছ নাপালে, মানে বাছ পালেও মানে বহুত দেৰি হ'ব, অকলে পঠিয়াবলৈ বেয়া লাগিলে, আৰু তাই দেৰি হ'ব মানে বহুত দেৰি হ'লেই অলৰেডি, এতিয়াতো যাবলৈ সময় নাই, ক'লে কালি ৰাতিপুৱাই যাব লাগিব। কালি ৰাতিপুৱা আমি বাছৰ টিকেট কৰি দিলোঁ, ৰাতিপুৱাই আছে তাই বাছ, মই কাইলৈ ৰাতি যাম, শ্লিপাৰত লৈছোঁ মানে মই টিকেট বুক কৰাই নাই, এতিয়া কৰিম ৰাতি। এতিয়া গাটো কিবা দুৰ্বল লাগি আহিছে সেইটো কাৰণে এতিয়া ভাত বনাব ভায়ে, মই কৈছোঁ ভাততে আলু দিলে তেনেকৈ পিটিকা কৰি খাই দিম, কিবা এটা হ'লেই হ'ব মানে, এতিয়া ভাত খাবলৈ পালেই হ'ব। তাৰপাছত তাই আহিয়ে ফ্ৰেছ হৈ এতিয়া বনাব, ময়ো ফ্ৰেছ হৈ লওঁ, ভালকৈ আহিয়ে লাগি গ'ল কামত ভাত বনাব আৰু মই খাম। বায়ে ভাত বনাবলৈ ল'লে আৰু খাই মানে প্ৰথমতে এতিয়া ফ্ৰেছ হৈ লওঁ, তাৰপিছত খাই বৈ শুই যাম আৰু। যদি মোৰ ভিডিঅ' চাই ভাল পালে তেতিয়াহ'লে লাইক শ্বেয়াৰ কমেণ্ট কৰি দিব, আৰু মোৰ চেনেলত নতুন হ'লে চেনেলটো ছাবস্ক্ৰাইব কৰিব। আৰু এটা কথা, পূজা বা আজি ইয়ালৈ নাহে, তাই য'ত আমি ৰুম লৈছিলোঁ, হোটেল লৈছিলোঁ, তাতে থাকিব, কাইলৈ ৰাতিপুৱা তাই বাছ আছে, তাৰপৰাই যাবগৈ, মানে ইয়ালৈ আহিলে বহুত দূৰ হৈ যাব, গতিকে তাই তাৰপৰাই যাবগৈ, বাছত উঠিব, আৰু মই ৰাতি ইয়াৰ পৰা যাম আৰু ওলাই মেলি খানা পাৰালৈকে, তাৰপিছত তাৰপৰা বাছত যামগৈ। আৰু ভিডিঅ'টো ইয়াতে সমাপ্ত কৰিছোঁ, যদি ভিডিঅ'টো চাই পালে ভাল পালে তেতিয়াহ'লে লাইক শ্বেয়াৰ কমেণ্ট কৰি দিব, আৰু মোৰ চেনেলত নতুন হ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। আজিলৈ এৰিছোঁ, আকৌ লগ পাম অন্য এটা ভিডিঅ'ত, তেতিয়ালৈকে বাই বাই।